গহপুৰৰ বালিজান ফৰেষ্টত মই উপস্থিত আছোঁ ৰাঙলীয়াল পঞ্চায়তৰ অন্তৰ্গত এইটো এলেকা এতিয়াও কিন্তু এই অঞ্চলটোত উন্নয়নে ঢুকি পোৱা নাই ৰাস্তা ঘাটৰ সমস্যা দলঙৰ সমস্যা বোৰ সতীৰ্থে দেখাব এতিয়াও বাঁহৰ দলঙেৰে গাঁওবাসীয়ে যাতায়ত অব্যাহত ৰাখিবলগীয়া হয় এই অঞ্চলৰ কেইবাখনো গাঁৱৰ ৰাইজে দৈনিক এনেদৰে এইখনেই বাঁহৰ দলং তেওঁলোকৰ যাতায়তৰ মূল ভৰসা কোনো ধৰণৰ ইয়াত কাঠৰ দলং অথবা পকী দলঙৰ ব্যৱস্থা কৰা নাই বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ ৰাইজে দৈনিক এনেদৰে যাতায়াত কৰে আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ বাঁহৰ দলঙেৰে আপোনালোকে যাতায়াত কৰি আছে সমস্যা হয়নে হয় বহুত সমস্যা হয় আমাৰ মানে চিজনত আমাৰ বাৰিষাত মানে ইয়াত মানে চাইকেল আৰু স্কুলীয়া বেমাৰী যিবিলাক মানে আমাৰ ইয়াত গাড়ী নোসোমায় অঁ মানে কেতিয়াবা আমি বকি লৈ যাব পাৰি লাগিব হৈ যায় বহুত কষ্ট দিয়ে মানে আমাৰ ইয়াত যি কি ইটো যদি বেমাৰ আজাৰ হয় তেতিয়া কেনেদৰে অহা যোৱা আমাৰ বহুত কষ্ট মানে এয়াতো দিয়া আৰু মানুহ ইফালৰ মানুহ ইফালে পাৰ নহয় ইফালৰ মানুহ ইফালে পাৰ নহয় কিন্তু বাঁহৰ দলংটো এইবাৰ যেনে তেনে বনাইছোঁ সতীৰ্থই দেখাব দুচকীয়া বাহন এনেদৰে এতিয়া তলেৰে যাবলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে কৈ থাকে চৰকাৰখনে উন্নয়ন হৈছে উন্নয়ন হৈছে ৰাস্তা ঘাট হৈছে দলং হৈছে দেখিছোঁ আপোনালোকৰ এইটো অঞ্চল একেবাৰে পিছ পৰি আছে পিছ পৰি আছে হয় আমি মানে চৰকাৰৰ ফালৰ পৰা ভাল কিবা পাম বুলি ভাবিছিলোঁ কিন্তু আজিলৈকে পোৱা হোৱা নাই আমাৰ এইটো ৰাস্তাটো বহুত দুখৰ ৰাস্তা হৈ আছে এই দলংখনো হ'লেও বহুত ভাল হ'লেও হয় হয়নে নহয় জলখনো হোৱা নাই আকৌ ইফালে ৰাস্তাখনতো নায়েই তাত মাটি একো মাটি ফেলাবলৈ আজিলৈকে সুবিধাই দিয়া লৈ নিশ্চয় সমস্যা হৈছে সদায় আপোনালোকে অঁ ইয়াতে অহা যোৱা সদায় ইয়াতে অহা যোৱা কৰি থাকোঁ আকৌ অহা যোৱা নকৰিলেও বিপদ আকৌ এই বাৰিষা বতৰত আমাৰ ইয়াত পানী হৈ যায় বেমাৰী চেমাৰী হ'লে মানুহ চাৰিজন ধৰি পেলাই পাৰ কৰিব লাগে এক বুকু এক বুকু পানীত এতিয়াও আপোনালোকৰ সমস্যাৰে যুঁজি যুঁজি জীয়াই থাকিবলগীয়া হৈছে অঁ তেনেকুৱাই হয় এতিয়াও এনেদৰে এইসকল বালিজান ফৰেষ্টবাসীয়ে ৰাঙুলীয়াল পঞ্চায়তৰ অন্তৰ্গত তেওঁলোকে প্ৰতিদিনে সমস্যাৰে যুঁজি যুঁজি এনেদৰে জীয়াই থাকিবলগীয়া হৈছে বাঁহৰ দলঙেই যাতায়ত অব্যাহত ৰাখিবলগীয়া হৈছে বহুবাৰ চৰকাৰক অৱগত কৰিলে অনুনয় বিনিময় কৰিলে কিন্তু তাৰ পাছতো তেওঁলোকে এখন কাঠৰ দলং অথবা পকী দলং লাভ নকৰিলে যেতিয়া নদীৰ বুকুৱেদি পানীৰ তীব্ৰ সোধ হয় তেতিয়া কিছু কিছু সময়ৰ বাবে হয়তো ইয়াত বন্ধ হয়ে পড়ে যারায়াতের ক্ষেত্রে হারাশাস্তি ভুগিগিয়া অবস্থার সৃষ্টি আপনি বিচার বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করলে স্কেন করক এই কিউ কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ